আলুক লৈ বঙ্গকন্যাৰ বাহাদুৰী, আলুৰ ৰপ্তানিত হেঙাৰ মমতা চৰকাৰ, মমতাৰ ৰাজনীতিত অসহায় অসম চৰকাৰ। এদিন দুদিন নহয়, প্ৰায় এমাহে অসম বংগ সীমান্তত আবদ্ধ হৈ আছে আলু ভৰ্তি শ শ ট্ৰাক। পশ্চিমবংগৰ লগতে পাঞ্জাব আৰু হাৰিয়ানাৰ পৰা অহা ট্ৰাকসমূহো আবদ্ধ হৈ আছে বংগ সীমান্তত। আবদ্ধ ট্ৰাকতে নষ্ট হৈছে কুইণ্টলে কুইণ্টলে আলু, যাৰ পৰিণতিত অসমত হুৰাহুৰে বাঢ়িছে আলুৰ দাম। আজি মোৰ 75 বছৰে হ'ল, ইমান দামত আলু কিনি পোৱা নাই। আমি দুখীয়া মানুহ, হাজিৰা কৰি খোৱা মানুহে 50 টকা দি আলু ঘাম। অসমতো প্ৰায় দুখীয়া মানুহে আছে, দুখীয়া মানুহে যদি 50 টকা যদি আলুতেই যায়, দালিত যায় 100 টকা, মিঠাতেলৰ 150 টকা, তেতিয়াহ'লে আৰু কেনেকৈ মানুহ পৃথিৱীখন চলিব। অবৈধ বাংলাদেশীলৈ দৰদ দেখুওৱা মমতাই অসমক লৈ কৰা এই নিকৃষ্ট ৰাজনীতিত এতিয়া হলঠেকত পৰিছে ৰাজ্য চৰকাৰ। এই ক্ষেত্ৰত ভাৰত চৰকাৰ আৰু বংগ চৰকাৰৰ সৈতে যোগাযোগ কৰিও আজিলৈকে কোনো সুফল নাপালে অসম চৰকাৰে। এইটোৰ বিষয়ে নেকি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া হওক বা ময়ে হওক, ভাৰত চৰকাৰৰ যোগাযোগ কৰিছিলোঁ, পশ্চিমবংগ চৰকাৰৰ যোগাযোগ কৰিছিলোঁ, যদিও তেওঁলোকে সেই নিষেধাজ্ঞা কোনো ধৰণৰ শিথিল কৰি নিদিয়াৰ বাবে আলুৰ দামটো পাইকাৰী হাৰত সেইটো আছে। মমতাৰ আলুৰ ৰাজনীতিয়ে উৎসাহ যোগাইছে চিণ্ডিকেট চক্ৰ। বংগ চৰকাৰৰ অলিখিত নিৰ্দেশনাৰ সুযোগ লৈ 20-25 হাজাৰ টকা সংগ্ৰহ কৰি চিণ্ডিকেট চক্ৰই মুকলি কৰি দিছে 2 এখন ট্ৰাক। হাফ চেঞ্চুৰি প্ৰায় হৈ গৈছে, 40 টকাৰ পৰা 50 টকা কেজি কিনিব লগা হৈছে। ৱেষ্ট বেংগল গভৰ্ণমেণ্টে কি কৰি আছে, পশ্চিমবংগ চৰকাৰে প্ৰতিটো ট্ৰাকৰ পৰা মিনিমাম 20-25 হাজাৰ টকালৈ সিহঁতে তাৰমানে চিণ্ডিকেট বা দাদাগিৰি উঠাই আছে। তাৰ কাৰণে আজি আমাৰ অসমত আমি আলুৰ দাম তাৰমানে অত্যাধিক দাম বৃদ্ধি হৈছে। মমতাৰ বাবে আলুৰ কৃত্ৰিম নাটনিৰ সৃষ্টি হৈছে উৰিষ্যাতো। ৰাষ্ট্ৰীয় ক্ৰীড়া সমবায় বিপণন ফেডাৰেশ্যনৰ জৰিয়তে 300 টন আলু ক্ৰয় কৰাৰ সিদ্ধান্ত লৈছে উৰিষ্যা চৰকাৰে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।